এইখন দোকানলৈ মন কৰক। গোলাঘাটৰ বাটা পইণ্টত এনেদৰে ডিমৰ দোকানৰ জৰিয়তে পৰিয়াল প্ৰতিপালন কৰি থকা দুই সন্তানৰ পিতৃ। গোলাঘাট বিপিন ফুকন নগৰৰ নিবাসী শম্ভু পাল যোৱা 10-11 আৰু 12 এপ্ৰিল 2021 বৰ্ষৰ সুদূৰ ৰাজস্থান পিনচিটিত ৰুৰেল এমেচিয়ৰ নেশ্যনেল গেমছৰ সৌজন্যত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় খেলখনত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল। তেওঁৰ এই কনিষ্ঠ সন্তান মৃগান পালে আনহাতে যোৱা 4-5-6 তাৰিখে সেই একেই ৰুৰেল এমেচিয়ৰ নেশ্যনেল গেমছত গোৱাত অনুষ্ঠিত কৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলখনত অসমৰ হৈ প্ৰতিনিধিত্ব কৰি স্বৰ্ণপদক আজৰি আনিবলৈ সক্ষম হোৱা গোলাঘাট জীয়ৰী মানসী পালো এই দোকানীগৰাকীৰ জ্যেষ্ঠ সন্তান। পিছে এক সাক্ষাৎকাৰত খেলুৱৈগৰাকীয়ে সংবাদ মাধ্যমৰ আগত অতি দুখেৰে কয় যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খ্যাতি লাভ কৰিলেহে অসম তথা ভাৰত চৰকাৰে চকু মেলি চায়। পিছে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ আগবাঢ়ি যোৱা এই যাত্ৰাকালত চৰকাৰে কোনো ধৰণৰ সাহায্য আঁচনি ভাট্টা আদিৰ ঘোষণা নকৰে। গতিকে অৰ্থৰ অভাৱত বহুতো প্ৰতিভাশালী খেলুৱৈসকল পিছুৱাই যাব লগা হয় অথবা খেলৰ চিন্তা আধাতে সামৰিব লগা হয়। কিন্তু সেই যাত্ৰাকালত যদি চৰকাৰখনে অলপ চকু ফুৰাই বৃত্তিমূলক আঁচনি গ্ৰহণ কৰি খেলুৱৈসকলক উৎসাহিত কৰে তেনে গ্ৰাম্য অঞ্চলসমূহৰ পৰা বহুসংখ্যক প্ৰতিভাশালী খেলুৱৈ ওলাই আহি ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হ'ব। দোকান এখন আছে সাধাৰণ দোকান এমেচাইলৰ বাটা বন্ধ মই সেইটো কৰি যিমান ল'ৰা ছোৱালীক পাৰিছোঁ মই কৰি আছোঁ। মোৰ এবাৰ ছোৱালীও গোৱাৰ পৰা গ'ল্ড মেডেল পাইছে, ল'ৰাও আপোনাৰ ৰাজস্থানৰ পৰা গ'ল্ড মেডেল পাইছে এপ্ৰিলত। মই যিমান পাৰিছোঁ মানে সিহঁতৰ কাৰণে ডিম দোকানখন কৰি পৰিয়াল মানে ই কৰি মেলি খৰচ দি মেলি সিহঁতক মই যিমান পাৰিছোঁ আগবঢ়াবলৈ চেষ্টা কৰি আছোঁ। হয়, আমি গোৱাত আপোনাৰ এমেচিয়ৰ নেশ্যনেল গেমছ অৰ্গেনাইজ কৰিছিলে খেলখন। তাৰে আমি 4-5-6 তাৰিখে আমাৰ খেল আছিলে। 4 তাৰিখে আমাৰ চব ৱেইট লোৱা হ'ল, তাৰপৰা আমাৰ ষ্টেটৰ নাম লোৱা হ'ল। তাৰ 5 তাৰিখৰ পৰা আমাৰ খেল ষ্টাৰ্ট হ'ল। 5 তাৰিখে মোৰ খেল পৰিলে পাঞ্জাবৰ লগত। পাঞ্জাবৰ লগত খেলোঁতে অকণমান ভয় লাগিছিলে। তাৰপাছত সেইখন খেল ফাৰ্ষ্ট ৰাউণ্ডটো খেলাৰ পাছত অলপ ভয়টো নিজকে হেৰি কৰিলোঁ আৰু অলপ। তাৰপাছত পাঞ্জাবৰ লগত খেলাৰ পাছত ওড়িশাৰ লগত খেলিলোঁ, হাৰিয়ানাৰ লগত খেলিলোঁ 3 ৰাউণ্ড খেলি লাষ্টত মই গোলাঘাট আৰু আমাৰ অসমৰ বাবে সোণৰ পদ 5 মেটচটো খেলিছিলোঁ। তেতিয়া অলপ মোৰ ভয় ভয় লাগিছিলে, কিন্তু তাততো জিকিবতো লাগিব ন গৈছোঁ। তাৰপিছত মোৰ জিকিলোঁ আৰু হেৰি মোৰ ভৰি আঙুলি এটা ভাঙিও আছিলে, তেতিয়াও মই খেলিলোঁ। অলপ ভৰি কষ্ট পাইছিলোঁ, তেওঁ জিকিবতো লাগিব ন। আমাৰ কোচ ৰাজেশ গুপ্তা আৰু মোৰ মা পাপা। গোলাঘাটৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট বিশ্বজিৎ নাথৰ সহযোগত প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।